Hello students, this is Pranjal sir, Director of Daswani classes. আজি মই 2023 আমাৰ কাউন্সিলৰ যে ফাইনেল এক্সাম হৈছিলে ফিজিক্সৰ লাষ্ট ইয়েৰ সেই ফিজিক্সৰ পেপাৰখন মই তোমালোকক ছল্ভ কৰি দিছোঁ। আশা কৰোঁ যাতে তোমালোকৰ অলপ হ'লেও বৰ্ডৰ পেপাৰখন কেনেকুৱা আহে তোমালোকৰ আইডিয়া এটা হ'ব আৰু কুৱেশ্যনছ পেটাৰ্ণটো গম পাবা। আৰু ইয়াত মই কুৱেশ্যনছখিনিতো ছল্ভ কৰি দিছোঁ, ঠিক আছে। তো যিখিনি ডিৰাইভেশ্যন টাইপ কুৱেশ্যনছ আছে অলৰেডি ক্লাছৰুমত টিচাৰে পঢ়ুৱাই, গতিকে তেওঁ ক্লাছৰুমত ছাৰসকলে যিটো ডিৰাইভেশ্যনছ কৰাই দিছে, যিটো তোমালোকে প্ৰেক্টিছ কৰিছা সেইটোৱে প্ৰেক্টিছ কৰিবা। মই খালি কোনটো ডিৰাইভেশ্যনছ হয় ইয়াত সেইটোহে মই দেখাই দিছোঁ। ইয়াৰ পৰা একজেক্ট এইটো ডিৰাইভেশ্যনেই কৰিব নালাগে, ঠিক আছে। তোমালোকৰ নিজৰ নিজৰ ৰেচপেক্টিভ ছাৰসকলে যিটো ডিৰাইভেশ্যনছ কৰাইছে সেইটোকে ফ'ল' কৰিবা। ইয়াত খালি মই কোনটো হয় তাকহে মই তোমালোকক দেখাইছোঁ। তো এতিয়া আহা আমি এই কুৱেশ্যনছখিনি চাবলৈ যাওঁ। 2023 AHS ফাইনেলৰ ফিজিক্সৰ পেপাৰখন। তো ফাৰ্ষ্টতে আমি চাওঁ যে তোমাৰ যিটো আমাৰ 1 মাৰ্কৰ কুৱেশ্যনছ থাকে, 1 মাৰ্কৰ কুৱেশ্যনছ আমাৰ 8 কুৱেশ্যনছ থাকে, ঠিক আছে। তো তোমালোকৰ এক্সামত 10 কুৱেশ্যন নহ'লে 11 কুৱেশ্যনছ দিব। তাৰ পৰা তুমি এপিয়াৰ জাষ্ট কৰিব লাগে 8টা কুৱেশ্যনছ কৰিব লাগে। তাৰে তুমি ফাৰ্ষ্ট কুৱেশ্যনটো চোৱা, তোমাক কি দিছে যে we hear a crackle when we take off our synthetic clothes or sweaters, particularly in dry season. It happens because of আমি যিটো ক্ৰেকেল মানে শুনা পাওঁ, মানে চিন্থেটিক ক্লথত যে ঘঁহনি যে হয় চাউণ্ড এটা আমি শুনা পাওঁ, সেইটো আমি কিয় শুনা পাওঁ, সেইটো কাৰণটো কি, ফিল ইন দ্য ব্লেংকছ সুধিছে। তো চিম্পল কথা, ইলেক্ট্ৰিচিটি ইণ্ডাকশ্যন যিটো হৈ থাকে, ইণ্ডাকশ্যনটো কিহৰ কাৰণে হয়, ইণ্টাৰেকশ্যনৰ কাৰণে হয়। তো ইণ্টাৰেকশ্যন যিটো হয় মলিকুলছ ইন দ্য ক্লথ, ঠিক আছে, সেই মলিকুলছ অফ দ্য ক্লথৰ মাজৰ যিটো ইলেক্ট্ৰিচিটি ইণ্টাৰেকশ্যন হয় সেই ইণ্টাৰেকশ্যনটোৰ কাৰণে আমি শুনা পাওঁ, ঠিক আছে। তাৰপিছত 2 নম্বৰ কুৱেশ্যনটোত যোৱা, তাত কি দিছে, দ্য মেথমেটিকেল এক্সপ্ৰেশ্যন গিভেন বিল' ইজ ন'ন এজ। প্ৰিন্সিপলটো সুধিছে, তোমালোকে দেখিছা মেথমেটিকেল এক্সপ্ৰেশ্যন দিছে F1 = Q1/4πε আছে, I = 2 to n। তো তোমাক দি দিছে এই এক্সপ্ৰেশ্যনটো কিহৰ আছিলে, জিমিনাৰলি F1 = 1/4πε Q1 Q2/r² হয়, সেইটোতো কলমছৰ এক্সপ্ৰেশ্যন হয় ন। তো ইয়াত খালি ভেক্টৰ ফৰ্মত আছে, গতিকে যিটো ফিল ইন দ্য ব্লেংকছ আছে আমাৰ কি হ'ব, কুলম্বছ ল ইন ভেক্টৰ ফৰ্ম, ঠিক আছে। ধুনীয়াকৈ চাগে বুজি পাইছা। তাৰ পিছৰ কুৱেশ্যনছ তোমাক দিছে যে টু ৰেজিষ্টাৰ্ছ অফ ইকুৱেল ভেলুজ আৰ কানেক্টেড ইন পেৰেলেল, অ'কে। ইকুৱেল ভেলুজ দিছে আৰু কানেক্টেড ইন পেৰেলেল দিছে। তো পেৰেলেল কানেকশ্যন হোৱা মানে ফাৰ্ষ্ট অফ অল তুমি আইডিয়া পাই গ'লা যে কাৰেণ্ট ডিফাৰেণ্ট হ'ব, ভল্টেজ ছেম হ'ব। তো তাৰ পৰা তুমি পালা যে হুইচ অফ দ্য ফলোয়িং অপশ্যনছ ইজ কাৰেক্ট ইফ টু এণ্ড অফ দ্য কম্বিনেশ্যনছ আৰ কানেক্টেড এক্ৰছ দ্য টাৰ্মিনেল অফ এ বেটাৰী। তো এজ এ হ'ল বেটাৰী এটাতে 2টা ৱায়াৰ কানেক্ট কৰিছে, ডেট মিন দুটাতে ছেম পটেঞ্চিয়েল যাব, ঠিক আছে। তো কাৰেণ্টটো ডিফাৰেণ্টেই হ'ব, কাৰণ ৰেজিষ্টেঞ্চো ইয়াৰ ৰেজিষ্টেঞ্চো ইকুৱেল দিছে। তথাপিতো আমি ইয়াত কি বুলি ক'ম যে ভল্টেজ আমাৰ দুটাতে কাৰেক্ট হ'ব বুলি ক'ম আমি, ঠিক আছে। নেক্সট কুৱেশ্যন তোমাৰ কি আছে চোৱা, দ্য ফ'ৰ্চ এক্টিং ইন বিটুইন টু পেৰেলেল ৱায়াৰ্ছ অফ লেংথ 10 মিটাৰ কেৰিং এ কাৰেণ্ট অফ 1 এম্পিয়াৰ থ্ৰু ইচ অফ দেম এণ্ড প্লেচ 1 মিটাৰ এপাৰ্ট ইন ভেকুৱাম উইল বি। তো আমাৰ ফৰ্মুলা আছে μ0/2πr। এনেই বুকত তোমালোকে μ0/4πr পাবা, তেতিয়া ওপৰত টুৱাইচ I1 I2 পাবা। তো আমি 2b কাটাকুটি গ'লে আমাৰ μ0 I1 I2/2πr ইনটু L হ'ব। তো μ0/2πr, μ0ৰ ভেলু 4π × 10⁻⁻7 বহাইছোঁ আমি, দেখিছা। আইনৰ জেগাত তোমাক দিছে 1 এম্পিয়াৰ থ্ৰু 1 both the ৱেৰ কৰি দিছে। তো 1 × 1 লগত তোমাৰ লেংথটো 1 মিটাৰ কৈছে আৰু ৱায়াৰডালৰ লেংথ 10 মিটাৰ কৈছে। তো সেইখিনি ভেলু পুট কৰিলোঁ, তুমি কিমান পালা, 2 × 10⁻6 নিউটন তুমি পাই গ'লা। 3 নম্বৰ কুৱেশ্যনছটো আনচাৰ। ধুনীয়াকৈ চাগে বুজি পাইছা। তাৰপিছৰ কুৱেশ্যনটো চোৱা, তাৰপিছৰ কুৱেশ্যন তোমাক দিছে দ্য মষ্ট ইম্পৰ্টেণ্ট প্ৰেডিকশ্যন টু ইমাৰ্জ ফ্ৰম মেক্সৱেলছ ইকুৱেশ্যন ইজ। এডি কাৰেণ্ট আছে, নাম্বাৰ 2 আছে ইলেক্ট্ৰমেগনেটিক ৱেভছ আছে, ডিছপ্লেচমেণ্ট কাৰেণ্ট আছে, ঠিক আছে। একচুৱেলি ডিছপ্লেচমেণ্ট কাৰেণ্টটো একচুৱেলি মেক্সৱেল ইকুৱেশ্যনৰ কাৰেক্ট কৰিবলৈ যাওঁতেহে কৰা হৈছিলে, ঠিক আছে। তো ইম্পৰ্টেণ্ট প্ৰেডিকশ্যনছ কি আছিলে, ইলেক্ট্ৰমেগনেটিক ৱেভছ আছিলে, ঠিক আছে। আমি এনেও ইলেক্ট্ৰমেগনেটিক ৱেভ চেপ্টাৰটোতেহে মেক্সৱেলছ ইকুৱেশ্যন গৈ পাইছোঁ। তো গতিকে ফাইনেলি আমাৰ ইকুৱেশ্যনৰ যিটো ইম্পৰ্টেণ্ট প্ৰেডিকশ্যন কি আছে, ইলেক্ট্ৰমেগনেটিক ৱেভছ আছে। তাৰপিছত নেক্সট কুৱেশ্যনটো তুমি চোৱা, আমাক দিছে এ প্লেন মিৰৰ লাইজ অন XY প্লেন, অ'কে। তুমি গোটেই বস্তুটো ভাবি চোৱা, X এক্সিছ আছে, ইফালে ওপৰত পাৰ্পেণ্ডিকুলাৰলি Y এক্সিছ আছে। ইফ ইনচিডেণ্ট ৰে ইজ অন YZ প্লেন, YZ প্লেনত যদি ইনচিডেণ্ট হয় দেন ৰিফ্লেক্টেড ৰে কোনফালে যাব,
ওয়াই জেড যদি হয় উল্টাকে যাব ন ওয়াই জেড ঠিক আছে তেনেহ'লে উল্টাকে গ'লে ইনচিডেণ্ট ৰে এণ্ড ৰিফ্লেক্টেড নৰ্মেল উইল বি লাই তো ওয়াই জেড প্লেনত এক্স ৱাই ইনচিডেণ্ট ওয়াই জেড প্লেন তেনেহ'লে তোমাৰ যাব কোনফালে ইনচিডেণ্ট ৰেটো তোমাৰ হ'বগৈ ওয়াই জেড প্লেনৰ ইনচিডেণ্ট হ'ব নৰ্মেলটো কি হ'ব জেড এক্স প্লেন হ'ব ঠিক আছে জেড এড প্লেনত তোমাৰ নৰ্মেল হ'ব গতিকে অপশ্যন নম্বৰ 2 অপশ্যনটো কাৰেক্ট হ'ব এফ নম্বৰ কুৱেশ্যনছটো তাৰপিছত নেক্সট তোমাক দিছে যে মিৰাজ ইজ এন অপটিকেল ফেন'মেনন ৰিলেটেড টু এতিয়া আমি ক্লাছ 10তো আছিলে মিৰাজ একচুৱেলি টোটেল ইণ্টাৰনেল ৰিফ্লেকশ্যনৰ পৰা হয় গতিকে আমাৰ এই যিটো অপশ্যনছ আছে ছেকেণ্ড অপশ্যন আছে টোটেল ইণ্টাৰনেল ৰিফ্লেকশ্যন গতিকে অপশ্যন নম্বৰ 2টো কাৰেক্ট হ'ব ঠিক আছে ধুনীয়াকৈ বুজি পাইছোঁ চাগে এইখনলৈকে তাৰপিছত আমি গৈ আছোঁ 8 নম্বৰ কুৱেশ্যনটো চোৱা 8 নম্বৰ কুৱেশ্যনত তোমাক কি দিছে তুমি চোৱা যে তোমাক দিছে ইফ লেমডা পি এণ্ড লেমডা কিউ উইল বি দ্য ৱেভলেংথ অফ ডি ব্ৰগলি ৱেভ ফৰ এ প্ৰটন এণ্ড আলফা পাৰ্টিকল ঠিক আছে দেন হুইচ অফ দ্য ফলোয়িং তো ইয়াতে তুমি চোৱা যে দুটাৰ ৱেভলেংথ তোমাক দি দিছে কিন্তু প্ৰটনৰ আলফা কৈছে এতিয়া ইকুৱেশ্যন আমাৰ কি থাকে লেমডা পি বাই তোমালোকে দেখিছা লেমডা ইকুৱেল এইচ বাই এম ভি তো মাছ যাৰ বেছি হ'ব তাৰ লেমডা কম হ'ব গতিকে আলফা পাৰ্টিকুলৰ মাছটো প্ৰটনৰ 4 টাইমছ হয় তেনেহ'লে লেমডা আলফা পাৰ্টিকুলৰ লেমডা কম হ'ব ঠিক আছে আৰু প্ৰটনৰ লেমডা বেছি হ'ব তেনেহ'লে ফাইনেল আনচাৰ আমাৰ লেমডা কাৰ বেছি প্ৰটনৰ বেছি গতিকে ইয়াত অপশ্যন যোনটো 2 আছে যে লেমডা প্ৰটনৰ বেছি হয় আলফাতকৈ সেইটো আমাৰ কাৰেক্ট হ'ব বুজি পালা ধুনীয়াকৈ ডাউট নাই চাগে তাৰপিছত যিটো আই নম্বৰ কুৱেশ্যন আছে চোৱা দ্য টাৰ্ম এপচাইলন আলফা নট বুলি দিছে আৰু তুমি টাৰ্মটো বাদ দিয়া ইয়াত তুমি আৰ নটো জেনেৰেলি আৰ নট হ'ব লাগিছিলে প্ৰিণ্টিং মিষ্টেক আছে চাগে আৰ নট ইকুৱেল টু এইচ স্কোৱাৰ বাই এপচাইলন নট তোমাক দি দিলে পাই এম ই স্কোৱাৰ তো ই স্কল কি হ'ব এইটো বৰ ৰেডিয়াছ চিম্পলি বৰ ৰেডিয়াছ ঠিক আছে ইম্পেক্ট পেৰামিটাৰ এক্টিভিটি হ'বই নহয় এক্টিভিটি এ দি পেলাই ডাঙৰ টাৰ্ম আহে আৰু ঠিক আছে আৰু ইম্পেক্ট পেৰামিটাৰৰ টাৰ্মটো বহুত ডাঙৰ হয় গতিকে ইয়াত চিম্পল আমাৰ ৰেডিয়াছৰ যিটো এক্সপ্ৰেশ্যন সেইটোৱে হ'ব কাৰণ আমি কেমেষ্ট্ৰিটো পঢ়িছোঁ এইটো ফিজিক্সতো পঢ়িছোঁ ঠিক আছে তাৰপিছত আছে দ্য স্পেচ ৰিজিয়ন দ্য স্পেচ চাৰ্জ ৰিজিয়ন অন both sides of a p-n junction is known as কাট অফ আছে এক্টিভ আছে ডিপ্লেশ্যন ৰিজিয়ন আছে তো স্পেচ চাৰ্জ ৰিজিয়ন আমি পঢ়াওঁতে তোমালোকক কোৱাই হয় যে পি এন জাংচন যেতিয়া কম্বাইন কৰে পি টাইপৰ পৰা কেইটামান এন চাইডলৈ ইলেক্ট্ৰন গুচি যায় কাৰণ মেজৰিটি কেৰিয়াৰ্ছ ঠিক আছে ডেঞ্চিটি বেছি হয় তো লোৱাৰ ডেঞ্চিটিলৈ গুচি যায় তো এই যে চাৰ্জৰ এক্সচেঞ্জ হয় স্পেচত সেই গোটেই ৰিজিয়নটোকে আমি নাম দিছিলোঁ ডিপ্লেশ্যন ৰিজিয়ন গতিকে অপশ্যন চি আমাৰ কাৰেক্ট হ'ব ইয়াত এজ এ ডিপ্লেশ্যন ৰিজিয়ন তাৰপিছত আমাক দিছে যে ইফ ই চি ই এছ আই এন ই জি ই বি দ্য এনাৰ্জি গেপছ অফ কণ্ডাকশ্যন বেণ্ড এণ্ড ভেলেন্স বেণ্ডছ অফ কাৰ্বন চিলিকন এণ্ড জাৰ্মেনিয়াম দেন হুইচ অফ দ্য ফলোয়িং ইজ কাৰেক্ট ঠিক আছে তো ইয়াত যদি আমি চাবলৈ যাওঁ কাৰ্বন চিলিকন আৰু জাৰ্মেনিয়াম এই গোটেইকেইটাৰ ভিতৰত কাৰ্বনৰ এজ এ হ'ল বেণ্ড গেপটো তোমাৰ এজ এ হ'ল চি বুলি দিছে না বেণ্ড গেপ দিছে না বেণ্ড গেপ কাৰ্বনৰ চবতকৈ বেছি হ'ব ঠিক আছে কাৰণ কাৰ্বনৰ মাজেৰে কণ্ডাকশ্যন তোমাৰ নহয় গতিকে কাৰ্বনৰ বেণ্ড গেপ চবতকৈ বেছি হ'ব তাতকৈ কম হ'ব চিলিকনৰ চবতকৈ বেণ্ড গেপ কম হ'ব জাৰ্মেনিয়ামত যাৰে বেণ্ড গেপ কম তাৰ মাজেৰে কণ্ডাকশ্যন ৰেটটো বেছি হ'ব ঠিক আছে তো এতিয়া আমি গম পালোঁ যে আমাৰ কেলৈকে কুৱেশ্যন আছে কিন্তু আমি কৰিব লগা অনলি 8 কুৱেশ্যনছ ঠিক আছে তো যোন ষ্টুডেণ্টে এইচ পৰীক্ষা দিব তুমি প্ৰথমেই গম পাইছা যে গোটেই চিলেবাছটোৰ পৰা কেইটামান পাৰ্টিকুলাৰ চেপ্টাৰৰ পৰা তোমাৰ 1 মাৰ্কৰ কুৱেশ্যন 8টা এপিয়াৰ তুমি কৰিবই লাগিব আৰু ঠিক আছে তাৰপিছত নেক্সট আহি গ'ল 2 নম্বৰ কুৱেশ্যন 2 নম্বৰ কুৱেশ্যন তোমাৰ 10টা তুমি এপিয়াৰ 10টা তুমি কৰিব পাৰা মেক্সিমাম কিন্তু কুৱেশ্যন চলি 12-13টা থাকিব ঠিক আছে তো ফাৰ্ষ্ট কুৱেশ্যন তোমাক কি দিছে হোৱাট ইজ দ্য এছ আই ইউনিট অফ ইলেক্ট্ৰিক ফিল্ড এণ্ড ৰাইট এন অল্টাৰনেটিভ ইউনিট অফ ইট ইফ এনি কিবা আছে যদি কোৱা ডেফিনেটলি আছে সেইকাৰণে সুধিছে 2 মাৰ্ক দিছে কুৱেশ্যনটোত গতিকে হোৱাট ইজ দ্য এছ আই ইউনিট বুলি কওঁতে চোৱা এছ আই ইউনিট অফ ইলেক্ট্ৰিক ফিল্ড কি হয় ইলেক্ট্ৰিক ফিল্ড ইকুৱেল এফ বাই কিউ হয় এফ মানে কি নিউটন বাৰ কুলম আৰু এটা অল্টাৰনেটিভ ইউনিট কি আছে ই ইকুৱেল টু তুমি আৰু এটা পাইছোঁ আমি ই ইকুৱেল টু ডি ভি বাই ডি এক্স আমি আজিও পঢ়িছোঁ ক্লাছত ডি ভি বাই ডি এক্স ফৰ্মুলা আছে ই ইকুৱেল টু তো ডি ভি ফৰ ভল্টেজ এণ্ড এক্স ফৰ মিটাৰ দেন ভল্ট পাৰ মিটাৰ ঠিক আছে ভি ইকুৱেল টু বাই ডি এক্স ঠিক আছে ভল্ট ইনটু মিটাৰ ঠিক আছে চৰি ভুল হৈছিলে মোক কোৱা ভল্ট ইনটু মিটাৰ হ'ব ঠিক আছে তাৰপিছত তোমাৰ নেক্সট আছে কুৱেশ্যনছ তাৰপিছত দিছে ছেকেণ্ড কুৱেশ্যন আছে নিউমাৰিকেল তো ইয়াত তোমালোকে এটা বস্তু পেটাৰ্ণ পাবা হয় এটা থিয়ৰী আহে নহয় এটা নিউমাৰিকেল আহে যিখিনি ষ্টুডেণ্টে বোলে নিউমাৰিকেল বেছ কনচেপ্ট বেছি ভালকৈ আছে নিউমাৰিকেলো এপিয়াৰ কৰিব পাৰা
গতিকে নেক্সট কুৱেশ্যনটো কি আছিলে কেলকুলেট দ্য ফ'ৰ্চ বিটুইন টু স্মল চাৰ্জ স্পেয়াৰ্ছ হেভিং চাৰ্জেছ অফ +1 10⁻⁷ এণ্ড -1 10⁻⁷ প্লেচ 30 cm এপাৰ্ট Q1 Q2 কৈ দিলে 9 to 10⁹ আমি জানোৱেই 1/4πε0 ভেলু আৰু 30 cm তাক মিটাৰত কনভাৰ্ট কৰি লোৱা সেইমতে তুমি ভেলু বহাই দিয়া দেখিছে কুৱেশ্যন F1 = ভেলু বহাই দিয়া বহালে তোমাৰ আনচাৰ ওলাই যাব ঠিক আছে তাৰ পিছৰ কুৱেশ্যন তোমাক সুধিলে যে নেম দ্য টু ফ'ৰ্চেছ উইথ দেয়াৰ নেচাৰ এণ্ড এক্টিং বিটুইন টু প্ৰটনছ তাৰ আনচাৰটো চোৱা আনচাৰ B1 চোৱা টু ফ'ৰ্চেছ কি ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চেছ এণ্ড ষ্ট্ৰং নিউক্লিয়াৰ ফ'ৰ্চেছ এণ্ড ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ কি আছে লং ৰেঞ্জ ফ'ৰ্চ এণ্ড ইলেক্ট্ৰিক চাৰ্জ এজ এ ডিপেণ্ডেণ্ট আৰু ষ্ট্ৰং নিউক্লিয়াৰ ফ'ৰ্চ কি আছে শ্বৰ্ট ৰেঞ্জ ফ'ৰ্চ এণ্ড চাৰ্জ ইণ্ডিপেণ্ডেণ্ট ঠিক আছে তাৰপিছত এতিয়া চোৱা ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ বুলি কওঁতে তুমি যদি চাবলৈ যোৱা ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ বুলি কওঁতে লং ৰেঞ্জলৈকে হয় তোমাৰ মাজৰ ডিষ্টেঞ্চ বহুত হ'ব পাৰে কিন্তু চাৰ্জ ডিপেণ্ডেণ্ট বুলি কিয় কৈছে কাৰণ +Q এণ্ড -Q দুইটাৰ মাজতহে ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ কিন্তু নিউক্লিয়াৰ ফ'ৰ্চ যদি তুমি চাবলৈ যোৱা নিউক্লিয়াৰ ফ'ৰ্চ ক'ত পাবা তুমি নিউক্লিয়াছৰ ভিতৰত পাবা আৰু নিউক্লিয়াছৰনো ৰেডিয়াছ কিমান তোমালোকে অলৰেডি পঢ়িছা না তেনেকুৱা -15 মিটাৰ তো কিমান সৰু হয় সেইটোত থাকে নিউক্লিয়াছ থাকে আৰু নিউক্লিয়াছৰ ৰেডিয়াছটো সেইটো আৰু নিউক্লিয়াছত কি থাকে নিউট্ৰন থাকে আৰু এজ এ হ'ল কি থাকে আৰু প্ৰটন থাকে প্ৰটন পজিটিভ আৰু নিউট্ৰন কি হয় এজ এ নিউট্ৰেল হয় গতিকে তাততো চাৰ্জৰ কথাই নাহে সেইকাৰণে চাৰ্জ ইণ্ডিপেণ্ডেণ্ট বুলি কৈ আছে ঠিক আছে তাৰপিছত সুধিছে আৰু ফাইণ্ড আউট দ্য ইনকাৰেক্ট অপশ্যনছ ফ্ৰম দ্য ফলোয়িং ইনচাইড এ কণ্ডাক্টৰ ইলেক্ট্ৰষ্টেটিক ফিল্ড কেন নেভাৰ বি জিৰ' আমি ডেফিনেটলি ইমান দিনে পঢ়ি আছোঁ আমি পাই আছোঁ যে কণ্ডাক্টৰৰ ইনচাইডত চাৰ্জ নাথাকে যদি চাৰ্জ নাথাকে তাত ফিল্ড ক'ৰ পৰা থাকিব গতিকে ইয়াত যিটো কেন নেভাৰ বি জিৰ' ইয়াত অলৱেজ জিৰ' গতিকে এই অপশ্যনটো তোমাৰ ইনকাৰেক্ট প্ৰথম অপশ্যনটো ইনকাৰেক্ট তাৰপিছত আমাক ইনকাৰেক্টে ফাইণ্ড আউট কৰিব দিছে কাৰেক্ট নহয় খেলিমেলি নকৰিবা তো প্ৰথম অপশ্যনটো ইনকাৰেক্ট ছেকেণ্ড অপশ্যন বি দিছে এট দ্য ছাৰ্ফেচ অফ এ চাৰ্জ কণ্ডাক্টৰ ইলেক্ট্ৰষ্টেটিক ফিল্ড মাষ্ট বি নৰ্মেল টু দ্য ছাৰ্ফেচ এট এনি পইণ্ট কাৰেক্ট চোৱা ছাৰ্ফেচ অফ এ চাৰ্জটো সদায় ছাৰ্ফেচত থাকে ছাৰ্ফেচৰ পৰা যেতিয়া তুমি ফিল্ড লাইন্স ড্ৰ' কৰিবা ফিল্ড লাইন্সৰ পাৰ্পেণ্ডিকুলাৰ ইলেক্ট্ৰিক ফিল্ড নহয় জানো গতিকে চাৰ্জ তুমি ভালকৈ মন কৰা যে ছাৰ্ফেচৰ পৰা যেতিয়া ফিল্ড লাইন্স ওলাব তেতিয়া তুমি পাৰ্পেণ্ডিকুলাৰ ড্ৰ' কৰিবা য'ৰ পৰা ফিল্ড লাইন্স ড্ৰ' কৰিছা তে সেই ছাৰ্ফেচখনতো পাৰ্পেণ্ডিকুলাৰ হৈ গ'ল ইয়াত সেইটোৱে কৈছে মাষ্ট বি নৰ্মেল টু ছাৰ্ফেচ এট এনি পইণ্ট বি নম্বৰৰ যিটো লাইন সেইটো পঢ়া গতিকে যিটো হয় সেইটোৱে কৈছে ইটছ কাৰেক্ট আমাকতো কাৰেক্টটো ফাইণ্ড আউট কৰিব দিয়া নাই গতিকে কাৰেক্টটো আমাক দৰকাৰ নাই বি অপশ্যন নহয় আমাৰ আনচাৰটো মতে নহয় চি অপশ্যনটো চোৱা দ্য ইণ্টেৰিয়ৰ অফ এ কণ্ডাক্টৰ কেন হেভ এক্সেছ চাৰ্জ ইন ইটছ ষ্টেটিক চিটুৱেশ্যন ইণ্টেৰিয়ৰ অফ এ কণ্ডাক্টৰ কেন হেভ এক্সেছ চাৰ্জ কেনেকৈনো হ'ব ষ্টেটিক চিটুৱেশ্যন হ'লেও ইনচাইড অফ এ কণ্ডাক্টৰ চাৰ্জে নাথাকে গতিকে অলৱেজ ইম্পচিবল গতিকে আমাৰ অপশ্যন এ আৰু চি আমাৰ ইনকাৰেক্ট অপশ্যনছ তুমি বুজি পালানে 2 নম্বৰ আছে গতিকে তুমি 2 মাৰ্কছৰ কুৱেশ্যন গতিকে তুমি যদি অকল এটো লিখিলাহেঁতেন এইটো 1 মাৰ্ক পালাহেঁতেন আৰু চিটো লিখিলে 2 মাৰ্ক পাবা তাৰপিছত নেক্সট কুৱেশ্যনটো ইজি কুৱেশ্যনছ আছে ষ্টেট কিৰ্চফছ ল ইন কাৰেণ্ট ইলেক্ট্ৰিচিটি চবেই জানে কিৰ্চফছ 2 লছ আছে ফাৰ্ষ্ট ল এণ্ড ছেকেণ্ড ল চিম্পল লিখি দিলে তুমি 2 মাৰ্কছ পাবা ফাৰ্ষ্ট লটো কি হয় টোটেল চাম দ্য কাৰেণ্ট মিটিং এট এনি পইণ্ট ইজ 0 হৈ গ'ল এণ্ড ছেকেণ্ড ল কি আছে ছেকেণ্ড ল ইজ টোটেল পটেঞ্চিয়েল ইজ ইকুৱেল টু ভি ইকুৱেল টু আই আৰ মানে বা চাম অফ দ্য পটেঞ্চিয়েল ইজ 0 হয় বা ইনডাইৰেক্টলি ক'বলৈ গ'লে চামেশ্যন অফ ভি ইকুৱেল টু 0 নহ'লে ভি ইকুৱেল টু আই আৰ ঠিক আছে মানে চাম ইণ্ডিভিজুৱেল পটেঞ্চিয়েল ইজ ইকুৱেল টু টোটেল পটেঞ্চিয়েল অফ দ্য ক্ল'জ লুপ হৈছে তাৰপিছত নেক্সট অৰ অপশ্যনটো দিয়া আছে যে নেম দ্য ইলেক্ট্ৰিকেল ডিভাইচ হুইচ ইজ চিমিলাৰ টু ওৱান ইউজ অফ পটেঞ্চিয়'মিটাৰ এতিয়া পটেঞ্চিয়'মিটাৰ কি হয় ৱাৰডালৰ মাজেৰে কাৰেণ্ট যায় যোনখন জেগাতে আমি ৱাৰডালৰ লেংথ ধৰোঁ সেইখনলৈকে আমি কি পাওঁ ভল্টেজ পাওঁ চিমিলাৰলি তেনেকুৱা ডিভাইচ কি আছে ৰিঅ'ষ্টেটতো আমি এই যে যেতিয়া আমি প্ৰেক্টিকেল কৰিম বা যিসকলে কৰিছে আকৌ দিব পৰীক্ষা তোমালোকে পাইছে যে ৰিঅ'ষ্টেটৰ যেতিয়া পিনটো মুভ কৰি থাকোঁ যোনখন জেগালৈকে আনি পেলাই ফিক্স কৰোঁ সেইখন জেগালৈকে যিমানখিনি ৱায়াৰ আছে ৰাউণ্ডিং হৈ সেইখিনিলৈকেহে আমি ৰেজিষ্টেঞ্চটো ইউজ হয় গতিকে সেইটো পইণ্ট অফ ভিউৰ পৰা পটেঞ্চিয়'মিটাৰ বিহেভিয়াৰটো ৰিঅ'ষ্টেটে শ্ব' কৰি আছে আৰু 2 নম্বৰটো সুধিছে হোৱাট ডাজ দ্য ফলোয়িং এক্সপ্ৰেশ্যনছ মিনছ এপচাইলন এল দিছে ইকুৱেল টু ফাই এল ঠিক আছে তো ফাই এল মিনছ মানে এজ এ হ'ল ই চিমিলাৰ টু এক্সপ্ৰেশ্যন কি হৈ আছে পটেঞ্চিয়'মিটাৰ ফৰ্মুলাটো কি আছিল এপচাইল ই এম এফ ই
প্ৰপৰ্চনেল টু এল বা EMF E ইকুৱেল লাষ্টত KL হয়গৈ ইয়াতো তেনেকৈ ধৰি লওক ফাইল ধৰিলে তো ই এজ এ হ'ল কোনটো এক্সপ্ৰেশ্যন বুজাই আছে যে ভল্টেজ ড্ৰপ ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু দ্য লেংথ অফ দ্য ৱায়াৰ ই একচুৱেলি পটেনচিয়মিটাৰ প্ৰিন্সিপলটোকে ৰিপ্ৰেজেণ্ট কৰি আছে ধুনীয়াকৈ বুজি পাইছোঁ ডাউট লগা নাই চাগে তাৰ পিছৰ কুৱেশ্যনটোত গৈ আছোঁ চোৱা establish the expressions for current I1 and I2 which are following through the resistors R1 and R2 respectively okay I1 I2 current গৈছে কাৰ মাজেৰে R1 R2 মাজেৰে গৈছে ঠিকে আছে and are connected in parallel to a cell of EMF E ঠিক আছে টোটেল EMF কিন্তু E বুলিহে কৈছে টোটেল কাৰেণ্ট I1 প্লাছ I2 বুলি কৈছে ঠিক আছে সেই কুৱেশ্যন আমি সলভ কৰিব যাওঁ চোৱা I1 ইকুৱেল যদি আমি চাই লওঁ টোটেল কানেক্টেড বাই ই হৈছে তো কমন পটেনচিয়েল পেৰেল কানেকশ্যন ব্ৰাঞ্চ কাৰেণ্ট বেলেগ বেলেগ হ'ব তো ব্ৰাঞ্চ কাৰেণ্ট কিমান আছে I1 ইকুৱেল E বাই R1 এণ্ড I2 ইকুৱেল কিমান হ'ব E বাই R2 ঠিক আছে বাই কুৱেশ্যন টোটেল কাৰেণ্ট I1 প্লাছ I2 কৈছে যেন I1 প্লাছ I2 প্লাছ কৰি দিয়া সেইটোৱে কুৱেশ্যন ছাৰ ঠিক আছে তাৰপিছত দি পেলাই এটা মেথছ কৰিব দিছে মানে মেথছিং কৰিব দিছে এতিয়া চোৱা F ইকুৱেলটো আমি এটা ফৰ্মুলাটো পাইছোঁ F ইকুৱেল কিউ ভি চাইন থিটা আকৌ F ইকুৱেলটো আমি এজ এ হ'ল এই লাষ্টৰ ইকুৱেশ্যনটো পাইছোঁ এইটো টোটেল লৰেঞ্চ ফ'ৰ্চ ঠিক আছে কিউ ই প্লাছ ভি ক্ৰছ বি সেইটো ইকুৱেশ্যন পাইছোঁ আৰু R ইকুৱেলটো আমি এম ভি বাই কিউ বি আৰু ডি ভি ইকুৱেলটো আমি বাইট চাৰ্ভাৰত লওঁ গতিকে প্ৰথম 1ৰ লগত A মিলিব 2ৰ লগত আমাৰ D মিলিব Rৰ লগত আমাৰ B মিলিব আৰু 4ৰ লগত আমাৰ C মিলিব চোৱা 1ৰ লগত তোমাৰ F ভেক্টৰ দিলে নহয় 1ৰ লগত D মিলিব 2ৰ লগত আমাৰ A মিলিব Rৰ লগত আমাৰ চি হে বি মিলিব আৰু তোমাৰ বিৰ লগত আমাৰ এইটো বাইট চাৰ্ভাৰত লটো মিলিব ঠিক আছে বুজি পাইছা ডাউট নাই চাগে তাৰপিছত নেক্সট কুৱেশ্যনটো আছে কেলকুলেট দ্য ভেলু অফ মিউ নট বাই 4 পাই 10⁻⁷ চবেই জানে এণ্ড ৰাইট ইটছ ইউনিট ঠিক আছে তো ইউনিটটো উলিয়াবলৈ যাওঁতে ৱেবাৰ পাৰ এম্পিয়াৰ পাৰ মিটাৰ হৈছে বুজি পাবা চাগে ডাউট লগা নাই তাৰপিছত নেক্সট দি পেলাই কুৱেশ্যন এটা সুধিলে একেবাৰে ইজি কুৱেশ্যন বৰ্ড লেভেলত ফিজিক্স কেতিয়াও টান নাহে ল'ৰা ছোৱালী এনেই ভয় খাই থাকে ঠিক আছে গতিকে ভয় নকৰিবা একেবাৰে ইজি কুৱেশ্যন তোমালোকে কৰিলে গম পাবা এ কাৰেণ্ট অফ 0.40 এম্পিয়াৰ ইজ ফ্ল'য়িং থ্ৰু এ কইল অফ ৰেডিয়াছ 8 cm ইটছ অ'কে হেভিং 100 টাৰ্ণছ বুজি পালা আই পাই গ'লা আৰু পাই গ'লা আৰু তুমি এনো পাই গ'লা ফাইণ্ড দ্য মেগনেটিক ফিল্ড এট দ্য চেণ্টাৰ ঠিক আছে এটা চেণ্টাৰত মেগনেটিক ফিল্ডৰ এক্সপ্ৰেশ্যন কি আছিলে এনটো বাদ দিয়া মিউ নট টুৱাইচ আই বাই মিউ নট আই মানে মিউ নট টুৱাইচ আই বাই 4R আছিলে ঠিক আছে ইয়াক আমি এতিয়া মানে ডাইৰেক্ট 2 কেঞ্চেল কৰি পেলাই মিউ নট আই বাই 4R লগত এনটো নাম্বাৰছটো মাল্টিপ্লাই হ'ব সেইমতে ভেলু বহোৱা 100 ইনটু ভেলুখিনি বহালে কাটাকুটি কৰি লাষ্টলৈকে তুমি পাই ইনটু 10⁻³ তুমি টেছলা পাই যাবা ধুনীয়াকৈ চাগে বুজি পাইছা অকণো ডাউট নাই ইয়াৰ পিছৰ এক্সপ্ৰেশ্যন আছে ডিৰাইভড এক্সপ্ৰেশ্যন ফৰ মোচনেল EMF E equal to BLV where the symbols have their usual meaning তো মোচনেল EMFৰ প্ৰুফটো কৰিবলৈ যাওঁতে এইটো ক্লাছত কৰোৱাই হয় আমি এটা ৱায়াৰ কনচিডাৰ কৰোঁ ৱায়াৰ এডাল কনচিডাৰ কৰি তো মই এতিয়া ইয়াত বুজাই নাথাকোঁ আৰু ঠিক আছে আমি এটা ৱায়াৰ কনচিডাৰ কৰোঁ ৱায়াৰডাল কনচিডাৰ কৰা মানে এটা ৰেক্টেংগুলাৰ ৱায়াৰ কনচিডাৰ কৰোঁ ধৰি লওঁ তাৰপিছত আমি এডাল তাত ৰড লওঁ PQ তাত আমি তাৰপিছত তাত এটা চাৰ্জ থাকে তাৰপিছত আমি ৰাইট হেণ্ড ৰুল ইউজ কৰোঁ ঠিক আছে ৰাইট হেণ্ড ৰুল ইউজ কৰি পেলাই আমি তাৰ পৰা প্ৰথম ফ্লাক্স উলিয়াওঁ ফ্লাক্স উলিওৱাৰ পিছত আমি EMF উলিয়াই পেলাই আমি তাক EMF ইকুৱেল টু ৱৰ্ক ডান কনচিডাৰ কৰি আমি লাষ্টত গৈ পেলাই যে হ'ল কিউ দি পেলাই ডিভাইড কৰি দিওঁ ডিভাইড কৰিলে আমাৰ BLV ওলাই যাব ঠিক আছে মই ক্লাছত ডেৰিভেশ্যন তেনেকৈ কৰাইছোঁ গতিকে তোমালোকে সেইটোৱে কৰিবা মই যিটো কৰাইছোঁ ঠিক আছে তাৰপিছত নেক্সট তাতে আৰু এটা কুৱেশ্যন চাইছিলে হয় ডেৰিভেশ্যন কৰা নহ'লে নিউমাৰিকেল কৰা নিউমাৰিকেল কি আছে এই কাৰেণ্ট অফ 4 এম্পিয়াৰ ইজ ফ্ল'য়িং ইন এ কইল ইটছ অ'কে ইফ দ্য কাৰেণ্ট ছাডেনলি ফলছ টু 0.0 এম্পিয়াৰ in 0.1 second and average EMF of 200 volt is induced okay calculate the coefficient of self induction ঠিক আছে একো নাই একেবাৰে ইজি কুৱেশ্যনছ তুমি চোৱা কিমান আছে E ইকুৱেল টু তোমালোকৰ সেলফ ইণ্ডাকশ্যনৰ ফৰ্মুলা দিয়া আছে E ইকুৱেল টু dL/dt ফৰ্মুলা দিয়া আছে dL মানে চেঞ্জেছ হৈছে এইটো কুৱেশ্যন dL মানে চেঞ্জেছ হৈছে এইটো তোমাৰ ইয়াত প্ৰিণ্টিং এটা মিষ্টেক আছে এইটো তোমাৰ 04 হ'ব ইয়াত 4.0 to 0.04 হ'ব এম্পিয়াৰটো ঠিক আছে তো সেইমতে ভেলু পুট কৰিবা ভেলু পুট কৰিলে 55.56 তুমি হেনৰি পাই যাবা একো ডাউট নহয় একেবাৰে ইজি তাৰ পিছৰ কুৱেশ্যনটো চোৱা দ্য হাউচ হোল্ড লাইন ভল্টেজ 220 ভল্ট ইজ এন
that value ঠিক আছে and with peak voltage of 311 volt okay establish the expression relating in terms of PV and R okay তো হাউছহোল্ড লাইন ভল্টেজ 220 ভল্ট দিছে সেই 220 ভল্ট এতিয়া ডাইৰেক্ট মেনশ্যন কৰে সেইটো সদায় RMS ভেলু কাৰণ পিক ভেলুটো সদায় পিক ভেলুটো তোমাৰ তেনেকৈ নিদিয়ে ঠিক আছে হাউছহোল্ড লাইন ভল্টেজটো সদায় সেইটো থাকে আৰু পিক ভল্টেজ বুলি ক'লে এনেকৈ মেইনটেইন মোক দিয়ে দিব তো এতিয়া আমি কি কৰি আছোঁ এতিয়া পাৱাৰ ফৰ্মুলা কি হয় ভি ইনটু আই ভি বুলি কওঁতে ভি আছে আই মানে আকৌ ভি বাই আৰ হয় ঠিক আছে দেন ভি স্কোৱাৰ বাই আৰ আমাৰ কি হৈ আছে তোমাৰ এক্সপ্ৰেশ্যন পি ভি আৰৰ মাজত হৈছে তো এটা ফিলিণ্ডাৰ ব্লেংকছ দিলে আৰু তোমাৰ ৰিলেশ্যন দিলে তো হৈ গ'ল তাৰপিছত দিছে যে এ টেংক ইজ ফিল্ড উইথ এ হাইট অফ 12.5 centimeter অ'কে হাইট 12.5 centimeter পূৰা দি দিছে ফিল্ড উইথ মানে সেইটো একচুৱেল হাইট দ্য এপাৰেণ্ট ডেপথ অফ দ্য নিডল at the bottom of the tank is measured by microscope to be 9.4 microscope করে যেতিয়া মই নিডল দে মেজাৰ কৰিছোঁ তেতিয়া মই ডেপথ পাইছোঁ কিমান 9.4 মানে এইটো এপাৰেণ্ট হাইট তেতিয়া এপাৰেণ্ট হাইট 9.4 উলিয়াব কি দিছে এজ এ ৰিফ্ৰেক্টিভ ইণ্ডেক্স দেন ৰিফ্ৰেক্টিভ ইণ্ডেক্স ইকুৱেল কি আছিলে একচুৱেল হাইট বাই এপাৰেণ্ট হাইট জাষ্ট ভেলু পুট কৰা 1.3 ভেলু ওলাই গ'ল একেবাৰে ইজি তাৰপিছত ড্ৰ এ ৰে ডায়েগ্ৰাম টু মেক চাম ওৱান আণ্ডাৰষ্টুড হাউ a virtual and many times magnified images of an object is formed in compound microscope ইমান ঘূৰাই পকাই কুৱেশ্যনটো এনেই দিছে ডাইৰেক্ট কৈ দিলে হ'ল ড্ৰ এ ৰে ডায়েগ্ৰাম অফ কম্পাউণ্ড মাইক্ৰস্কোপ ঠিক আছে তো ড্ৰ এ ৰে ডায়েগ্ৰাম অফ কম্পাউণ্ড মাইক্ৰস্কোপ বুলি কওঁতে আমি কম্পাউণ্ড মাইক্ৰস্কোপ ডায়েগ্ৰাম আঁকিছোঁ ক্লাছতো শিকাইছে ন তো এইডাল অবজেক্টিভ লেন্স আছিল অবজেক্টিভ লেন্সৰ পৰা অবজেক্ট আছিল এ বি তাক আমি মেগনিফাইড অবজেক্টিভ লেন্সখনৰ পৰা আমি এ ডেছ বি ডেছ ইমেজ পালোঁ সেই ইমেজটোক আমি আকৌ আই পিছখনত চালোঁ আই পিছখনৰ পৰা যেতিয়া আমি আই পিছখনৰ কাৰণে এ ডেছ বি ডেছ আমাৰ অবজেক্ট হ'ল তাৰপিছত এ ডেছ বি ডেছৰ মেগনিফাইড ইমেজ আমি কি পাইছোঁ এ ডাবল ডেছ বি ডাবল ডেছ পাইছোঁ আমি ঠিক আছে তো এইটোৱে হৈ গ'ল কম্পাউণ্ড মাইক্ৰস্কোপৰ ডায়েগ্ৰাম বুজি পাইছোঁ গতিকে ক্লাছত কোৱা আছে সেইমতে ধুনীয়াকৈ আঁকিবা তাৰ পিছৰ কুৱেশ্যনটো কি আছে a plane wavefront is traveling from lighter medium 1 to denser medium 2 through a interference of medium 1 and 2 with velocities v1 and v2 and you know well that sin I by sin r is equal to v1 by v2 where I and r are the angles of incidence and refractions if n1 and n2 be the refractive indices of the mediums then derive Snell's law ইমান লম্বা ঘূৰাই পকাই দিছে ঠিক আছে ডাইৰেক্ট ক'লেই হ'ল Snell's law to prove কৰা from কি বুলি ল অফ ৰিফ্ৰেকশ্যনৰ পৰা স্নেলছ ল দিছে গতিকে তোমাক চাইন আই বাই চাইন আৰ কৈছে ঠিক আছে তাকে নকৈ কুৱেশ্যনটো ঘূৰাই পকাই দিছে বহুতে কুৱেশ্যন নপঢ়িবই ঠিক আছে কি দিলে এডাল তেনেকৈ এৰি দিব একেবাৰে ইজি তোমাক স্নেলছ ল প্ৰুভ কৰিব দিছে ক'ৰ পৰা এই প্লেন টু ট্ৰেভেলিং ফ্ৰম লাইটাৰ মিডিয়াম তেনেকৈ কোৱা মানে ক'ৰ পৰা ৰিফ্ৰেকশ্যনৰ পৰা তাত আমাৰ এজ এ হ'ল অপটিকেল যেতিয়া আমি মানে পঢ়োঁ ৱেভ থিয়ৰী পঢ়োঁ তাত আমি ল অফ ৰিফ্ৰেকশ্যন এণ্ড ল অফ ৰিফ্লেকশ্যন দুয়োটাই প্ৰুভ কৰোঁ ঠিক আছে গতিকে ইয়াত আমাক ল অফ ৰিফ্ৰেকশ্যন প্ৰুভ কৰিব দিছে ল অফ ৰিফ্ৰেকশ্যনেইটো তোমাৰ কি আছিলে স্নেলছ ল হয়নে নহয় ইয়াত এনে মই জাষ্ট কথাটো বুজাইছোঁ সেই ডায়েগ্ৰামটোহে বুজাইছোঁ ডেৰিভেশ্যন তোমালোকে ক্লাছত কৰাইছে সেই ডেৰিভেশ্যনটোৱে কৰিবা ঠিক আছে গম পালা কোনটো থিয়ৰী সেইমতে কৰি ল'বা তো মিডিয়াম 1ৰ পৰা v1 লাইট আহিছে v1 ভেলচিটি আহিছে এই পইণ্টত ষ্ট্ৰাইক কৰিছে সিফালে তোমাৰ পেৰেলেলি লাইট আহিছে এই চি পইণ্টত ষ্ট্ৰাইক কৰিছে এ বি ইনচিডেণ্ট ৱেভ ফ্ৰণ্ট ক্ৰিয়েট হৈছে আৰু চি ই ফাইনেল ৱেভ ফ্ৰণ্ট ক্ৰিয়েট হৈছে ঠিক আছে তো এইটো হৈ গ'ল ফিগাৰটো ইয়াত ডেৰিভেশ্যন দিয়া হৈছে তোমাক প্ৰথমে আমি এজ এ হ'ল এ বি চি ট্ৰাইংগলটোৰ পৰা চাইন আই ল'ম তাৰপিছত চি ই এ ট্ৰাইংগলটোৰ পৰা আমি চাইনাৰ ল'ম দুয়োটা চাইন আই বাই চাইনাৰ কৰিম কৰি পেলাই আমি v1 বাই v2 উলিয়াম তাৰপিছত আমি ছেপাৰেটলি ওপৰৰ যিটো মিডিয়াম তাৰ কাৰণে আমি n1 ল'ম তাৰপিছত ছেকেণ্ড মিডিয়ামটোৰ কাৰণে আমি n2 ল'ম লাষ্টত n2 বাই n1 কৰিলে আমি v1 বাই v2 ঠিক আছে কিন্তু বাই কুৱেশ্যন মোক তোমাক ইয়াত তোমাক দিয়ে দিছে মানে v1 বাই v2 মানে চাইন আই বাই চাইন আৰ দি দিছে ন গতিকে তোমাক যেতিয়া তুমি v1 বাই v2 ওলাই গ'ল v1 বাই v2 মানে কি হয় চাইন আই বাই চাইন আৰ ঠিক আছে সেইটোৱে স্নেলছ ল গম পাইছেনে একেবাৰে ইজি হয় ডেৰিভেশ্যনটো ঠিক আছে তাৰপিছত আছে লেমেন চিৰিজ ইন দ্য ৰিজিয়ন লেমেন চিৰিজ সদায় কোনটো ৰিজিয়নত থাকে আল্ট্ৰাভাইলেট ৰিজিয়নত থাকে ঠিক আছে বাট প্ৰাচেড এণ্ড ব্ৰেকেট চিৰিজ কোনটোত থাকে প্ৰাচেড এণ্ড ব্ৰাচেড চিৰিজ সদায় তোমাৰ ভিজিবল ৰিজিয়নত থাকে ঠিক আছে বুজি পাইছা ডাউট লগা নাই
তাৰপিছত নেক্সট কুৱেশ্যন এটা আছে অৰ দি পেলাই যে এ পাৰ্টিকলছ হেভিং নিগেটিভ এনাৰ্জি ইজ কনচিডাৰ টু বি বাউণ্ডেড ইন দ্য চিষ্টেম এ পাৰ্টিকল হেভিং পজিটিভ এনাৰ্জি ডেট ইজ ই গ্ৰেটাৰ দেন 0 উইল নট বি বাউণ্ডেড এনাৰ্জি ষ্টেট এবভ ই ইজ ইকুৱেল টু 0 ডেট ইজ ই গ্ৰেটাৰ দেন 0 আৰু টোটেলি ফ্ৰী পাৰ্টিকলছ দেখাব দিছে ঠিক আছে তো এতিয়া চাবলৈ গ'লে এতিয়া গোটেইখিনিৰ পৰা আমাক সুধিছে কেলকুলেট দ্য এনাৰ্জি ইকুইভেলেণ্ট টু 1 kg ঠিক আছে এই যে গিভেন ডাটাখিনি ওপৰত দিলে এনি পাৰ্টিকল নিগেটিভ এনাৰ্জি কনচিডাৰ টু বি বাউণ্ডেড ইন চিষ্টেম বা নিগেটিভ এনাৰ্জি হ'লে নিগেটিভ এনাৰ্জি কেতিয়া হয় নিগেটিভ এনাৰ্জি যদি চিম্বল আমি নিগেটিভ লিখোঁ তাৰ মিনিং কি চিষ্টেমটো বাউণ্ড চিষ্টেম সেইটো আমি যেতিয়া আমি তোমাৰ টোটেল এনাৰ্জি অফ এন বৰ অৰ্বিট উলিয়াওঁ ঠিক আছে টোটেল এনাৰ্জি যেতিয়া উলিয়াওঁ বৰৰ ফাৰ্ষ্ট অৰ্বিটৰ কাৰণে তেতিয়া আমি এনাৰ্জিটো গৈ মাইনাছত পাওঁ তেতিয়া আমি লিখোঁৱে মাইনাছ চিম্বলটোৱে কি বুজাই আছে ইটছ ৰিপ্ৰেজেণ্ট দ্য চিষ্টেম ইজ ইন বাউণ্ড তো সেই বস্তুটোকে ইনফৰ্ম কৰিলে তাৰপিছত এই পাৰ্টিকল হেভিং পজিটিভ এনাৰ্জি ডেট ইজ গ্ৰেটাৰ দেন 0 উইল নট বি বাউণ্ডেড পজিটিভ এনাৰ্জি থাকিলেতো আৰু গ্ৰেটাৰ দেন 0 হ'বই অভিয়াছলি কেতিয়াও বাউণ্ড নহয় আৰু এনাৰ্জি ষ্টেট লেভেল ইজ ইকুৱেল টু 0 ঠিক আছে দ্য এনাৰ্জি ষ্টেট এবভ ইকুৱেল টু 0 ডেট ইজ ই গ্ৰেটাৰ দেন 0 ইজ টোটেলি ফ্ৰী পাৰ্টিকলছ তো এই ইনফৰ্মেশ্যনটো এনেই দিলে এই ইনফৰ্মেশ্যনটো দি পেলাই ষ্টুডেণ্টক কনফিউজ কৰিলে ঠিক আছে কাৰণ কুৱেশ্যনটো কি আছিলে তোমাৰ ঠিক আছে তাৰপিছত তোমাৰ নেক্সট আহি গ'ল এইয়া ডিছকাছ দ্য কণ্ডাক্টৰ ইনচুলেটৰ এনাৰ্জি গেপ অ'কে ঠিক আছে তাৰপিছত নেক্সট আহি গ'ল কেলকুলেট দ্য এনাৰ্জি ইকুইভেলেণ্ট অফ 1 kg অফ ছাবষ্টেঞ্চ তো 1 kg অফ ছাবষ্টেঞ্চ ইকুৱেল টু MC স্কোৱাৰ তো একচুৱেলি ইকুৱেল টু MC স্কোৱাৰৰ পৰা ইয়াত ডেৰিভেশ্যনটো কৰিছে বা মই য'ৰ পৰা চাই পেলাই দি দিছোঁ তাতে কৰা আছে কিন্তু একচুৱেলি তাৰ পৰা নকৰিলেও হয় ফৰ্মুলা কি আছে ডেল এম ইনটু 931 MEV ফৰ্মুলা আছে তোমালোকে চাবা ডেল এম ইনটু 931 MEV ঠিক আছে তেতিয়া তুমি 1 kg ডাইৰেক্ট মাল্টিপ্লাই কৰি দিলে হৈ গ'ল তুমি এজ এ হোল ভেলু পাই যাবা বা নহ'লে তুমি এনেকৈ কৰিব পাৰা 1 C ভেলু পুট কৰা কেলকুলেশ্যন কৰা লাষ্টত তাক তুমি এজ এ হোল কনভাৰ্ট কৰিব পাৰা ইয়াত জুলত আছে তাত তুমি জুলৰ পৰা ইলেক্ট্ৰন ভল্টলৈ কনভাৰ্ট কৰিবলৈ হ'লে 9 এজ এ 1.10⁻⁻19 তুমি ডিভাইড কৰিবই লাগিব গৈ পেলাই তুমি এজ এ হোল 931 MEV পাই যাবা আনচাৰ ঠিক আছে তাৰপিছত যিটো আছিলে তোমাৰ ডিছকাছ দ্য কণ্ডাক্টৰ ইনচুলেটৰ এনাৰ্জি গেপ ঠিক আছে কণ্ডাক্টৰ ইনচুলেটৰ এনাৰ্জি গেপ বুলি কওঁতে কণ্ডাক্টৰ বুলি কওঁতে সদায় কি হয় অভাৰলেপিং হৈ থাকে তো বেণ্ড গেপ সদায় 0 থাকে আৰু ছেমি কণ্ডাক্টৰ হ'লে কি হয় ইন বিটুইন 0.5 to 2 ইলেক্ট্ৰন ভল্টৰ মাজত বেণ্ড গেপ থাকে ঠিক আছে তাৰপিছত সুধিছে ইউজিং PN জাংচন ডায়াগ্ৰাম ড্ৰ এ চাৰ্কিট ডায়াগ্ৰাম অফ এ হাফ ৱেভ ৰেক্টিফায়াৰ শ্বয়িং ইনপুট এণ্ড আউটপুট ৱেভ ফৰ্ম ঠিক আছে আমাক জাষ্ট ডায়াগ্ৰামটো ড্ৰ কৰিব দিছে তাৰ কোনো প্ৰিন্সিপল ৱৰ্কিং আমাক সোধাই নাইকিয়া তো চিম্পল আৰু তুমি মানে PN জাংচনৰ হাফ ৱেভ ডায়াগ্ৰামটো আঁকি দিলেই হ'ল খালি এটা ডায়াত থাকিব আৰু তাৰ ৱেভ ইনপুট আউটপুট আঁকিব দিছে ইনপুটটো তুমি চোৱা কিছু ইনপুট আৰু আউটপুটটো কি হৈছে আধা আধা আহিব ন সেইকাৰণে হাফ ৱেভ ফুল ৱেভৰ আধা হাফ ৱেভ কনভাৰ্ট কৰে কাৰণে সি হাফ ৱেভ ৰেক্টিফায়াৰ ঠিক আছে বুজি পাইছা ডাউট নাই চাগে তাৰপিছত সুধিছে আৰু হোৱাট ডু ইউ মিন বাই থাৰ্মেল ইকুইলিব্ৰিয়াম হাউ ডাজ দ্য চিটুৱেশ্যন মেথমেটিকেলি এক্সপ্ৰেছ ইন টাৰ্মছ অফ ইলেক্ট্ৰন এণ্ড হোল কনচেনট্ৰেশ্যনছ এণ্ড ইণ্টেনচিক কেৰিয়াৰ কনচেনট্ৰেশ্যন থাৰ্মেল ইকুইলিব্ৰিয়াম বুলি ক'লে কি হয় য'ত ছিষ্টেম এণ্ড ছাৰাউণ্ডিঙৰ মাজত টেম্পাৰেচাৰ ডিফাৰেঞ্চ একো নাথাকে ছেইম টেম্পাৰেচাৰত আছে সেইটোকে থাৰ্মেল ইকুইলিব্ৰিয়াম বুলি কয় আৰু মেথমেটিকেল ইকুৱেশ্যনছ কি আছে NE ইকুৱেল NI স্কোৱাৰ আমি যেতিয়া ছেমিকণ্ডাক্টৰ ডিভাইচেছ পঢ়িছোঁ প্ৰথমতে পাইছোঁ ইকুৱেশ্যনটো ঠিক আছে সেইটোৱে আৰু তাৰপিছত নেক্সট কুৱেশ্যন কি আছে হোৱাট ইজ এন ইলেক্ট্ৰিক ডাইপোল বাৰে বাৰে পঢ়োৱা হয় চব ক্লাছতে পঢ়োৱা ইলেক্ট্ৰিক ডাইপোল কি হয় পজিটিভ নেগেটিভ চাৰ্জ ইজ ছেপাৰেটেড বাই চাম ডিষ্টেঞ্চ ন'ন এজ ইলেক্ট্ৰিক ডাইপোল ঠিক আছে তাৰপিছত তাত চিম্পল নিউমাৰিকেল দিছে আৰু ঠিক আছে নিউমাৰিকেলটো দিছে নিউমাৰিকেল এটা উলিয়াব দিছে কি উলিয়াব দিছে টৰ্ক উলিয়াব দিছে টৰ্কৰ ফৰ্মুলা কি আছিলে PE sin θ তো ইয়াত তোমাক এংগল 30 ডিগ্ৰী বুলি কৈ দিছে একদম চিম্পল কুৱেশ্যন তো P ভেলু দি দিছে তাৰপিছত তোমাৰ ডাইপোল ইলেক্ট্ৰিক ফিল্ডৰ ভেলুও দি দিছে PU দি দিলে sin 30 ডিগ্ৰীও দি দিলে তুমি জাষ্ট ভেলুটো পুট কৰিব লাগে চোৱাচোন জাষ্ট তুমি ভেলুটো পুট কৰিব লাগে P sin θ P ভেলু দিলে E ভেলু দিলে sin θ ভেলু দিলে জাষ্ট পুট কৰা আৰু খালি পুট কৰি পেলাই কেলকুলেশ্যনটো কৰিলেই হ'ল আৰু চিম্পল কুৱেশ্যনছ তাৰপিছত তোমাক নেক্সট কুৱেশ্যনটো কি দিলে এনাৰ্জি ষ্ট'ৰ ইন কেপাচিটৰ সেইটোও তোমাক কৰোৱা হয় চিম্পল কুৱেশ্যন একদম চিম্পল ডিৰাইভেশ্যন দি দিছে এনাৰ্জি ডায়েগ্ৰামটো মই দেখাই দিছোঁ এনেকৈ ক্লাছৰ ডায়েগ্ৰামটো অঁকোৱা হয় অঁকা পেলাই তোমালোকক ডিৰাইভেশ্যনটো কৰোৱা হয় ঠিক আছে আমি গতিকে মই এতিয়া ইয়াত তোমাৰ ইমান কৰি নাথাকোঁ আৰু কৰি থকা দৰকাৰ নাই হাফ CB স্কোৱাৰ প্ৰুফ কৰাই থাকে ক্লাছত গতিকে সেইবিলাক তোমালোকে নোটছে চাই ল'বা ঠিক আছে
তাৰপিছত নেক্সট কুৱেশ্যন হ'ল হুইষ্টন ব্ৰিজ এণ্ড ইষ্টাব্লিছ দ্য মেথমেটিকেল ফৰ্ম অফ ইট। হুইষ্টন ব্ৰিজো পঢ়ায়। হুইষ্টন ব্ৰিজনো কি আছিলে, এটা মানে এজ এ হ'ল চাৰ্কিট আছিলে, যাৰ থ্ৰুদি আমি আননোন ৰেজিষ্টেঞ্চৰ ভেলুটো ডিটাৰমাইন কৰিব পাৰোঁ। আৰু তাৰ মেথমেটিকেল ফৰ্ম কি আছিলে, আমি এনেকৈ ডায়েগ্ৰামটো আঁকো, কৈ পেলাই আমি এ বি ডি এ আমি এটা লুপ বনাওঁ, আকৌ তেনেকৈ বি চি ডি এ ডি বি এটা লুপ বনাওঁ, তাৰ পৰা দুটা ইকুৱেশ্যন লওঁ, লাষ্টত গৈ পেলাই আমি বেলেঞ্চ হুইষ্টন ব্ৰিজ কনচিডাৰ কৰি আই জি ইকুৱেল টু 0 ধৰোঁ, ধৰি পেলাই আমি ধুনীয়াকৈ এক্সপ্ৰেশ্যনটো উলিয়াই দিওঁ, পি বাই কিউ ইকুৱেল টু আৰ বাই এছ। সেইটোৱে আছিলে, ধুনীয়াকৈ পাৰিবা। তাৰপিছত আহি গ'ল নেক্সট কুৱেশ্যন কণ্ডিশ্যনছ। তাৰপিছত কুৱেশ্যন এটা আছিলে ৰেজিষ্টেঞ্চৰ লৈ পেলাই। ইউ হেভ বিন চিন এন ৰেজিষ্টৰ্ছ ইটছ অফ ভেলু আৰ। অ'কে, মনত ৰাখা, তোমাৰ তাত এন ৰেজিষ্টৰ্ছ আছে, ইটছ অফ ভেলু কিমান আছে, আৰ আছে। অ'কে, তাৰপিছত তাৰপিছত কুৱেশ্যনটো দিছে হাউ উইল ইউ কম্বাইন দেম টু গেট মেক্সিমাম এণ্ড মিনিমাম ইফেক্টিভ ৰেজিষ্টেঞ্চ। এতিয়া চিধা কথা, যদি মই ছিৰিজত কানেক্ট কৰি দিওঁ মেক্সিমাম ৰেজিষ্টেঞ্চ পাম, আৰু যদি মিনিমাম ৰেজিষ্টেঞ্চ লাগে মই পেৰেলেল কানেক্ট কৰি দিম। আৰু মেনশ্যন দ্য ভেলুজ ইন ইচ কেছ, দুইটা কেছতে ভেলু উলিয়াব দিছে, সিহঁতৰ ৰেজিষ্টেঞ্চ উলিয়াব দিছে, একদম চিম্পল। তুমি চোৱা, তুমি এতিয়া এন ৰেজিষ্টেঞ্চ তোমাৰ তাত আছে, ছিৰিজত থাকিলে কি হ'ব, এন আৰ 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 আপ টু এন হ'ব, তো এন আৰ। আকৌ পেৰেলত থাকিলে কি হ'ব, 1 বাই আৰ আপ টু এন বাই আৰ উল্টাই দিলে আৰ বাই এন। ঠিক আছে, ইহঁত দুটা ৰেডিয়াছটো লৈ ল'লে হ'ল, আৰ এছ বাই আৰ পি ভেলু ওলাই যাব, একেবাৰে ইজি, কোনো ডাউট নাইকিয়া। তাৰপিছত তোমাক সুধিছে ৰাইট এ ফিউ লাইনছ অন এনি টু অফ দ্য মেগনেটিক ইনক্লাইনেশ্যন ডেট ইজ তাক আমি ডিপ বুলি কওঁ, হৰাইজণ্টেল কম্পনেণ্ট এণ্ড ভাৰ্টিকেল কম্পনেণ্ট। তোমালোকে যেতিয়া আৰ্ট মেগনেটিজম পঢ়া, আৰ্ট মেগনেটিজত তোমালোকে ডিপ, তাৰপিছত ডিক্লাইনেশ্যন, হৰাইজণ্টেল কম্পনেণ্ট বি এইচ এণ্ড ভাৰ্টিকেল কম্পনেণ্ট বি টি তোমালোকে পঢ়িছিলাই। ঠিক আছে, তো তাৰ ওপৰত তোমাক এটা দুটা লাইন লিখিব দিছে, তো সেইখিনি তোমালোকৰ নোটছ আছেই, ভালকৈ চাই পেলাই লিখিবা পৰীক্ষাত। ঠিক আছে, তাৰপিছত নেক্সট কুৱেশ্যন কি আছে, টু লং এণ্ড পেৰেলেল ষ্ট্ৰেইট কণ্ডাক্টৰ্ছ এ এণ্ড বি কেৰিং কাৰেণ্ট 8 এম্পিয়াৰ 5 এম্পিয়াৰ ইন ছেম ডাইৰেকশ্যন, এ এণ্ড বি ছেপাৰেটেড বাই ডিষ্টেঞ্চ অফ 4 cm, অ'কে, এণ্ড কেলকুলেট দ্য ফ'ৰ্চ অন 10 cm পৰ্চন অফ দ্য ৱায়াৰ। ঠিক আছে, ইয়াত তোমাৰ I1 দি দিছে, I2 দি দিছে, মাজৰ ভিতৰত গেপো দি দিছে, আৰু ৱায়াৰডালৰ লেংথ 10 মিটাৰ কৈছে, 10 cm কৈছে, তো একো নাইকিয়া, এইখিনি ভাৰ্টিকেল। তাৰপিছত ইয়াত তুমি চোৱা, এইটো ফৰ্মুলা লোৱা, দেখা পাইছেনে, ইয়াত তুমি এজ এ হ'ল ৱায়াৰডালৰ লেংথ I1 I2 10 cm জেগাত 0.1 মিটাৰ, এণ্ড আৰ চেণ্টিমিটাৰ জেগাত 0.004 হ'ব, এটা 0 বেছিকৈ প্ৰিণ্টিং হ'ল, কেলকুলেশ্যনত ঠিকে আছে বাৰু। তো সেইটোৱে হৈ গ'লগৈ আমাৰ এজ এ হ'ল ৱায়াৰডালৰ ফ'ৰ্চ, বুজি পালোঁ। তাৰপিছত কুৱেশ্যনটো দিছে derive any one experiment where generation of induced EMF can be clearly demonstrated। ঠিক আছে, এজ এ হ'ল ইনডিউচ EMF-ৰ কনচেপ্ট কোনে দিছিলে, ফেৰাডে দিছিলে, তো তুমি ফেৰাডে এক্সপেৰিমেণ্টটো কৰি দিব দিছা তোমাক। ঠিক আছে, তো ফেৰাডে এক্সপেৰিমেণ্টটো কৰোঁতে ডায়েগ্ৰাম এইটো আছিলে, মেগনেট আছে, এইফালে কইল আছে, মেগনেটটো ওচৰলৈ আনিবা, যিমানে ওচৰলৈ আনিবা কইলত তোমাৰ ফ্লাক্স বেছি হ'ব, ফ্লাক্স যিমানে বেছি হ'ব সিমানে EMF বেছিকৈ প্ৰডিউচ হ'ব। আকৌ তুমি যেনেকৈ কইলটো আঁতৰাই লৈ যাবা, মেগনেটটো আঁতৰাই নিবা, আঁতৰাই নিলে তোমাৰ এজ এ হ'ল কি হ'বগৈ, ফ্লাক্স কমি যাব, ফ্লাক্স কমাৰ লগে লগে EMF কমিব। তো যিমানে ফ্লাক্স বেছিকৈ আহিব সিমানে EMF পাম, যিমানে ফ্লাক্স কমকৈ যাব সিমানে EMF কমিব। প্ৰপৰ্চনটো কি হয়, ৰেট অফ চেঞ্জ অফ ফ্লাক্স হয়। সেইটোৱে কি আছিলে, ফেৰাডেছ ল' আছিলে, আৰু সেইটোৱে এক্সপেৰিমেণ্ট কৰি মানে ডেমনষ্ট্ৰেট কৰিব দিছে তোমাক, ডায়েগ্ৰামকে ধুনীয়াকৈ কৰি দিলে হ'ল। তাৰপিছত নেক্সট সুধিছে এক্সপ্লেইন এনি ওৱান এডভান্টেজেছ ইউজিং এডি কাৰেণ্টছ ইন মেগনেটিক ব্ৰেকিং ইন ট্ৰেইনছ, ইলেক্ট্ৰমেগনেটিক ডেম্পিং এণ্ড ইণ্ডাকশ্যন ফাৰ্নেছ। ঠিক আছে, তোমালোকৰ ক্লাছৰুমত এতিয়া এডভান্টেজেছকেইটা কি এডভান্টেজেছ আছে কৈ দিয়া হৈছে, তো তাৰ এক্সপ্লেনেশ্যনটো তোমালোকে অলপ নোটছ বুকত চালে পাবাই, আৰু তো কি লাগে, এনেও তোমাক ইণ্ডাকশ্যন কুকিং, ইণ্ডাকশ্যন ফাৰ্নেছ এইবিলাক তোমাক কোৱাই হৈছে। তাৰপৰা তোমাক এতিয়া ইয়াত মেগনেটিক ব্ৰেকিং কেনেকৈ হয়, ইলেক্ট্ৰমেগনেটিক ডেম্পিং কেনেকৈ হ'ব, ইণ্ডাকশ্যন ফাৰ্নেছ কেনেকৈ হ'ব, তোমাক দিয়া হৈছে। ঠিক আছে, গতিকে তুমি বুকৰ পৰা তোমালোকৰ টেক্সট বুকত আছে, গতিকে তাৰপৰা ধুনীয়াকৈ চাই লিখিবা। তাৰপিছত নেক্সট কুৱেশ্যন তোমাৰ আছে মেনশ্যন ওৱান ডিফাৰেঞ্চ বিটুইন এন AC জেনেৰেটৰ এণ্ড এ মটৰ। ডিফাৰেঞ্চ কি আছে, AC জেনেৰেটৰ বুলি কওঁতে তোমাক AC জেনেৰেটৰৰ মেইন ডিফাৰেঞ্চটো তোমাৰ চাবলৈ গ'লে, AC জেনেৰেটৰে ইলেক্ট্ৰিকেল এনাৰ্জি থাকে, সি মেকানিকেল এনাৰ্জিলৈ কনভাৰ্ট কৰে, কিন্তু আমাৰ যিটো নৰ্মেল জেনেৰেটৰ সি এজ এ হ'ল তাক আমি ঘূৰাওঁ না, মেকানিকেল এনাৰ্জিক দিওঁ, মেকানিকেল এনাৰ্জিৰ পৰা সি কি হয়, ইলেক্ট্ৰিকেল এনাৰ্জি মটৰটো ঘূৰি কনভাৰ্ট কৰে, এটা আনটোৰ উল্টা। AC জেনেৰেটৰ ইলেক্ট্ৰিকেল টু মেকানিকেল, আৰু জেনেৰেটৰ মেকানিকেল টু ইলেক্ট্ৰিকেল, হৈ গ'ল।
তো নেক্সট তাতে কি আছে ড্ৰ কৰিব দিছে ড্ৰ কৰিবলৈ মোক আইডেণ্টিফাই কৰিব দিছে কইল কোনটো শ্লিপ ৰিংছ কোনটো এক্সেল কোনডাল কাৰ্বন ব্ৰাছেছ কোনডাল এইটো আৰু ডায়েগ্ৰামটো মই আঁকিছোঁ যেন তেনেকৈ ইমান ভাল নহ'ব পাৰে তুমি কিতাপৰ পৰা আঁকি ল'বা ঠিক আছে ভালকৈ ইয়াত তোমাক খালি মাজেদি থকাডাল এক্সেল হয় তাৰপিছত এই যে এইটো টোপ দুটা যে আছে সেই দুটা তোমাৰ যে হ'ল ষ্ট্ৰিপছ হয় তাৰপিছত তাৰ লগত যিটো ৰিং আছে ৰিংকেইডাল কাৰ্বন ব্ৰাছেছ হয় ঠিক আছে সেইখিনি কাৰ্বন ব্ৰাছেছ হয় তোমাক দি দিয়া হৈছে তুমি চাই ভালকৈ আঁকিবা বুকৰ পৰা তাৰপিছত নেক্সট এটা কুৱেশ্যন দিছে বহুত ষ্টুডেণ্টে যিখিনি ভাল মেথছত ভাল হয় সেইখিনি ষ্টুডেণ্টে কুৱেশ্যনটোৱে ছল্ভ কৰিব তাত কি আছে এ লং চলেনইড হেভিং 15 টাৰ্ণছ পাৰ চেণ্টিমিটাৰ হেজ এ স্মল লুপ অফ এৰিয়া 2 স্কোৱাৰ চেণ্টিমিটাৰ প্লেচ ইনচাইড দ্য চলেনইড নৰ্মেল টু ইটছ এক্সিছ অ'কে ইফ দ্য চেঞ্জ অফ current in a solenoid is 2 ampere is 0.1 second. Find the induced EMF in the loop. Induced EMF উলিয়াব দিছে তো তোমাৰ induced EMF উলিয়াবলৈ যাওঁতে induced EMF ফৰ্মুলা কি হয় ন চেঞ্জ ইন ম্যাগনেটিক ফ্লাক্স বাই টাইম চেঞ্জ ইন ম্যাগনেটিক ফ্লাক্স মানে কি বি ইনটু এ বাই টাইম তো বি বুলি কওঁতে এতিয়া তুমি তোমাক লেংথ নাম্বাৰছ অফ টাৰ্ণ দি দিছে এইখিনি কৰাৰ লগত এৰিয়া কিমান পাই আৰ স্কোৱাৰ বাই টাইম এইখিনি ভেলু পুট কৰা আনচাৰ ওলাই যাব গতিকে এনেকুৱা এটা কুৱেশ্যন কৰোঁতে যিমান টাইম লাগিব নিউমাৰিকেল কৰোঁতে তাতকৈ টাইম কমহে লাগিব তাৰপিছত নেক্সট সুধিছে ৰাইট দ্য মিৰৰ ইকুৱেশ্যন ডিফাইন মেগনিফিকেশ্যন ফাইণ্ড দ্য এক্সপ্ৰেশ্যন ফৰ মেগনিফিকেশ্যন ফ্ৰম দ্য মিৰৰ ইকুৱেশ্যন তো মিৰৰ ইকুৱেশ্যন কি আছিল 1/f = 1/e + 1/v আৰু মেগনিফিকেশ্যন মিনছ কি হয় আৰু ডাঙৰ হয় ঠিক আছে কোৱালিফিকেশ্যন অফ ইমেজ চাইজ উইথ ৰেচপেক্ট টু অবজেক্ট চাইজ ঠিক আছে আৰু ইকুৱেশ্যন কি হয় -v/u চিম্পল হৈছে তাৰপিছত নেক্সট তোমাৰ কুৱেশ্যনছটো কি আছে এইটোতো হৈ গ'ল তাৰপিছত নেক্সট আছে threshold frequency দি দিছে threshold frequency of for a certain metal is 3.3 10^14 hertz if the light of frequency 8 × 10^, something আমাক দিলে হয়নে দিছে is incident on that particular metal calculate the cutoff voltage the cutoff voltage যদি আমি উলিয়াবলৈ যদি v = h/e v - v0 h ৰ ভ্যালু আমি জানো বাই ই ভ্যালু জানো আৰু আমাক বাই কুৱেশ্যন 8.2 তোমাক দি দিছে মেইন ভল্টেজ আৰু থ্ৰেজল্ড ভল্টেজৰ ভ্যালু দি দিছে তো বাই ই ভ্যালু পুট কৰিলোঁ 2 ভোল্ট এপ্ৰক্সিমেট ওলাই যাব ঠিক আছে তাৰপিছত নেক্সট কুৱেশ্যনটো আমাৰ আছে নেক্সট কুৱেশ্যন 8 নম্বৰত আছে দ্য ৰেডিয়াছ অফ দ্য ইনাৰমোষ্ট ইলেক্ট্ৰন অৰ্বিট বাই হাইড্ৰজেন এটম ইমান দি দিছে কেলকুলেট দ্য ৰেডিয়াছ অফ ফৰ n = 2 and n = 3 তো ৰেডিয়াছ আমি জানো গতিকে ৰেডিয়াছ যেতিয়া আমি জানো তাৰ পৰা n = 2 কাৰণে ভ্যালু পুট কৰি বাই 2 স্কোৱাৰ আৰু এইটো n = 3 হ'ব হা n = 3 কাৰণে ভ্যালু পুট কৰিলে 3 স্কোৱাৰ তাৰ পৰা আমাৰ ভ্যালু ওলাই যাব হয়নে তাৰপিছত নেক্সট আমাৰ হাতত দিছে হোৱাট ইজ ৰেডিঅ' এক্টিভ ডিকেনো কি হয় যেতিয়া যিবিলাক তোমাৰ হেভি নিউক্লিয়াছৰ ইলেক্ট্ৰন প্ৰটনৰ নাম্বাৰছটো যিহেতু ৰেচিঅ'টো সদায় একে নাথাকে ইমবেলেঞ্চ হৈ থাকে এই ইমবেলেঞ্চটো বেলেঞ্চ কৰিবলৈকে সি সদায় কি কৰে ইলেক্ট্ৰন এমিট কৰি থাকে ইলেক্ট্ৰন এমিট কৰি থকা প্ৰচেছটোৱে কি হয় ৰেডিঅ' এক্টিভ ডিকে আৰু ৰেডিঅ' এক্টিভ ডিকে কি হয় আলফা বিটা গামা ৰে হয়নে ধুনীয়াকৈ বুজি পাইছা ডাউট নাই চাগে তাৰপিছত তোমাৰ আছে যে ড্ৰ এ নেট চাৰ্কিট ডায়েগ্ৰাম টু শ্ব' এ জেনাৰ ডায়ড এক্টিং এজ এ DC ভল্টেজ ৰেগুলেটৰ ঠিক আছে DC ভল্টেজ ৰেগুলেটৰ কাৰণে তোমাক ডায়েগ্ৰামটো আঁকিব দিছোঁ ডায়েগ্ৰামটো আঁকা তোমাৰ এইটো ডায়েগ্ৰাম ক্লাছত টিচাৰে শিকাবই চবেই দিছে মই তোমাক ডায়েগ্ৰামটো দেখাই দিলোঁ ডায়েগ্ৰামটো দেখাই দিয়াৰ লগে লগে তুমি বহুতে যদি জেনাৰ ডায়ড কোনটো গম পোৱা নাই ধুনীয়াকৈ বস্তুখিনি পঢ়ি ল'ব পাৰিবা আৰু হোৱাট শুড বি দ্য এপ্ৰক্সিমেট ভল্টেজ ৰেটিং অফ দ্য ডায়ড ইউজ ইন ৰিলেশ্যন টু দ্য ৰিকুৱাৰ্ড আউটপুট ভল্টেজ তো তোমাৰ ভল্টেজৰ এক্সপ্ৰেশ্যনটো ভল্টেজ ৰেটিং অফ জেনাৰেল ষ্টেণ্ড ফৰ মেক্সিমাম ভল্টেজ মে বি এপ্লাইড এণ্ড হৈছে তাৰপিছত ৰাইট ফিউ লাইনছ অফ দ্য পাৰ্পজ অফ লাইট এমিটিং ডায়ড এণ্ড ফটোভলটাইক চেল মানে ফটোডায়ড আৰু LED যিকোনো ফিউ লাইনছ এনিৱান যিকোনো এটা এক্সপ্লেনেশ্যন দিব দিছে গতিকে লাইট এমিটিং ডায়ডৰ তোমাক পঢ়াবই আৰু পঢ়াইছে এইফালে ফটোডায়ডো পঢ়াইছে তো সেইখিনি বস্তু তুমি ধুনীয়াকৈ লিখিবা কিবা এক্সপ্লেনেশ্যন কিবা নুবুজিলে মোক সুধি ল'বা ক্লাছত মই বুজাই দিব পাৰিম তাৰপিছত নেক্সট তোমাৰ আছে হোৱাট ডু ইউ আণ্ডাৰষ্টেণ্ড বাই কেপাচিটেন্স অফ এ কেপাচিটৰ ৰাইট দ্য ৰিলেশ্যন বিটুইন ফেৰাড এণ্ড পিক'ফেৰাড obtain an expression for capacity for a parallel plate air capacitor do you think dielectric has important effect on capacity of a condenser এতিয়া চোৱা
দ্য কেপাচিটি বুলি ক'লেনো কেপাচিটি ডিফাইন কি কৰে আমি চি কিউ বাই ভি পাই থৈছোঁ পঢ়াইছোঁ ক্লাছত আৰু তাক আমি কি বুলি লিখিম ষ্ট'ৰেজ চি ইকুৱেল টু কিউ বাই ভি হ'ব টাইপিং মিষ্টেক হৈছে আৰু ইফালে ক্লাছত লিখাই থোৱা আছে ফেৰাডৰ পিক'ফেৰাডৰ ৰিলেশ্যন 1 ফেৰাড ইকুৱেল 10^12 পিক'ফেৰাড লিখোৱা আছে পঢ়োৱা আছে ঠিক আছে তাৰপিছত তোমাক সুধিছে অবটেইন এন এক্সপ্ৰেছন পেৰেলেল টু এয়াৰ কণ্ডিশ্যন এক্সপ্ৰেছন তোমাৰ চাবলৈ গ'লে এক্সপ্ৰেছন and what do you think yes effect to কৰে বাৰু ইয়াত তোমাৰ ইকুৱেশ্যনটো ৰ'বা তাৰপিছত তোমাৰ তাৰপিছত ডাইলেক্ট্ৰিক হেজ ইফেক্ট অফ অন কেপাচিটি তুমি অকণমান ৰ'ব নোৱাৰিবানে 10 মিনিট তাৰপিছত তাৰ চোৱা নেক্সট কুৱেশ্যন চোৱা next আছে R1 R2 R3 are the resistors parallel combinations of R2 and R3 is connected to R1 in series এই V বিটা potential difference between endpoint দি দিছে আৰু মোক উলিয়াব দিছে তুমি চোৱা ohms law পৰা তুমি চোৱা V ইকুৱেল I ৰ ফৰ্মুলা আছে তোমাৰ ইয়াত চোৱা R1 R2 আছে ইয়াত V বিটা কমন পটেনচিয়েল আছে আৰু মিক্স কৰোঁতে কি কৰিলে তুমি চোৱা মিক্স কম্বিনেশ্যন আছে R1 R2 কানেক্ট হৈ আছে পেৰেলেলত আৰু R1 লগত মিক্স চিৰিজ কম্বিনেশ্যন আছে গতিকে আমি R1 R2 কৰি পেলাই তাৰ লগত R3 লগত মিক্স কম্বিনেশ্যন কৰি দিলোঁ কৰোঁতে আমাৰ এইটো ইকুৱেশ্যন ওলাই যাব ঠিক আছে তাৰপিছত নেক্সট কুৱেশ্যনছ তোমাৰ আছে যে derive the expression for magnetic field magnetic field at a point on the axis of a circular current loop also find the magnetic field at the center of the loop so already derivation কৰবাই থাকে এনেকুৱা আমি সার্কুলার লুপটো ৰিংটো লৈছিলোঁ তাৰ চেণ্টাৰৰ কাৰণে আমি magnetic field উলিয়াও তো প্ৰথমতে আমি সেই ওপৰৰ পইণ্টটো ওপৰত এটা টুপ পইণ্ট ধৰি লওঁ তাৰ পৰা আমি উলিয়াই পেলাই magnetic field আমি ওপৰৰ ফালে পাওঁ যেডাল আমি এংগলত ৰাখিছোঁ dB তাক আমি ভেক্টৰিজল কৰি dB সাইন এটা dB কৈছে তাকো তেনেকৈ তলৰ পইণ্টটোৰ কাৰণে লওঁ সেইফালেও আমি এইফালে মাজেদি যায় তাৰ তাকো ব্ৰেক কৰোঁ আৰু dB ওপৰৰ dB তলৰ dB কেনচেল যায় তেনেকৈ গোটেইবিলাক ৰিংটোৰ কাৰণে যদি আমি চাওঁ চব কেনচেল যাব গৈ পেলাই আমি লাষ্টত এক্সপ্ৰেশ্যনটো ওলাইগৈ ঠিক আছে গতিকে এইটো এক্সপ্ৰেশ্যন কৰোৱা আছে ক্লাছত কৰাইছে ছাৰে গতিকে চাই ল'বা সেই এইটো ডেৰিভেশ্যন কৰিলেই হৈ গ'ল ভালকৈ তাৰপিছত তোমাৰ নেক্সট আছে ডেৰাইভ দ্য ফলোইং এক্সপ্ৰেশ্যন ফৰ ৰিফ্ৰেক্টিভ ইণ্ডেক্স এইটো প্ৰিজমৰ কাৰণে ৰিফ্ৰেক্টিভ ইণ্ডেক্স ক্লাছত কৰাই দিয়ে চবকে গতিকে এইটো ধুনীয়াকৈ কৰিব পাৰিবা ঠিক আছে দেন ডায়েগ্ৰামটো মই দেখাই দিছোঁ প্ৰিজম আছে আৰু ছানলাইট যায় তাৰপিছত আমি ইয়াক গৈ পেলাই ডেৰিভেশ্যনটো কৰিলেই হ'ল মই এক্সপ্লেইন কৰি নাথাকোঁ এইবিলাক কাৰণ অলৰেডি এইবিলাক ক্লাছত বঢ়াই দিছে ধুনীয়াকৈ তুমি কৰিবা ঠিক আছে ডেৰিভেশ্যনটো তাৰপিছত নেক্সট কুৱেশ্যন কি আছে ডিছকাছ দ্য ফেন'মেনন অফ ডিফ্ৰেকশ্যন প্ৰডিউচ বাই ছিংগল স্লিট বাই ড্ৰয়িং এ নেট ডায়েগ্ৰাম ঠিক আছে তো তোমাৰ ছিংগল স্লিটৰ কাৰণে ডিফ্ৰেকশ্যনৰ যিটো ডেৰাইভেশ্যন ক্লাছত কৰোৱাই হয়নে নহয় লাষ্টত গৈ পেলাই আমি লেমডা ইকুৱেল এ সাইন থিটা পাওঁ গতিকে মই খালি যে কোনটোক এই কুৱেশ্যনটো আনচাৰ কৰিব মই সেইটো দেখাই দিছোঁ তোমালোকক নোটছত ধুনীয়াকৈ দি দিয়া হৈছে প্ৰতিখন কলেজতে পঢ়াই তো সেই নোটছৰ পৰা সেই কুৱেশ্যনটো আনচাৰ লিখিবা ধুনীয়াকৈ তাৰপিছত নেক্সট আছে যে ৰাইট দ্য মাছ এনাৰ্জি ইকুৱেশ্যন হু ডিছকভাৰ দ্য ৰিলেশ্যন এণ্ড কেলকুলেট দ্য মাছ ইকুইভেলেণ্ট অফ 9 ইমান দি দিছে এণ্ড ডাজ দ্য ৰিলেশ্যন হেভ এনি এক্সপনেনচিয়েল প্ৰুফ এক্সপেৰিমেণ্টেল প্ৰুফ আছে তো তোমালোকৰ এইটো আইনষ্টাইনে উলিয়াইছিল ইকুৱেল টু MC স্কোৱাৰ চবেই জানা ঠিক আছে আৰু ইয়াৰ পৰা এক্সপেৰিমেণ্টেল এভিডেঞ্চ কি আছে পেয়াৰ প্ৰডাকশ্যন এণ্ড পেয়াৰ এনিহিলেশ্যন আছে ঠিক আছে গতিকে এইখিনি আমি ইয়াৰ পৰা ধুনীয়াকৈ গম পালোঁ
হৈছে গতিকে এই পেপাৰখন যেতিয়া আমি কৰিলোঁ পেপাৰখন কৰোঁতে আমি এটাই পালোঁ 1 মাৰ্কৰ কুৱেশ্যনছ আমাৰ 8 আহে 2 মাৰ্কৰ কুৱেশ্যনছ আমাৰ 10 আহে 3 মাৰ্কৰ কুৱেশ্যনছ আমাৰ আকৌ 11 আহে আৰু ইফালে আমাৰ 4 মাৰ্কৰ কুৱেশ্যন 3টামান আহে তো গৈ পেলাই 70 মাৰ্কৰ কুৱেশ্যনছ আহে গতিকে এইখন পেপাৰ মই মোটামুটি তোমালোকক দেখালোঁ ডেৰাইভেশ্যনখিনি মই এক্সপ্লেইন কৰি থকা নাই কাৰণ ডেৰাইভেশ্যনবিলাক ডাইৰেক্ট ডেৰাইভেশ্যনছে আছে সেইখিনি তোমালোকৰ অলৰেডি নোটছত থাকেই তাৰ পৰা তোমালোকে নিজে নিজে চাবা বাকী আশা কৰোঁ এই পেপাৰখন যি মই ছল্ভ কৰি তোমালোকক আগবঢ়াই দিলোঁ আৰু তোমালোকৰ অলপ হ'লেও বেনিফিট হ'ব গতিকে আশা কৰোঁ যে তোমালোকে ভালদৰে ঘৰত থাকি ঘৰত পঢ়ি পেলাই আগন্তুক যি তোমালোকৰ এক্সাম আছে তাতে যাতে তোমালোকৰ সকলোৰে ভাল হয় সেই আশাৰে আজি মই মোৰ এই ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ ধন্যবাদ